সখী লোৱাই ভোজপত্ৰখনি ইয়াতে তোমাৰ মনৰ কথা সকলো লিখা হেঁপাহ পলোৱাই দ্বাৰকাপতি আমাৰ সখীৰ প্ৰেমত নিশ্চয় মৰিব সখী সখী
কদেৱ দুখ হাহাৰি কালমায়াদিৰো অধিকাৰী কৃষ্ণ বীৰে শ্ৰেষ্ঠ দেৱানা কৃষ্ণ গোসাঁই অ' গুৰু বাপু সোমাই আহক আমাৰ সখীয়ে যে অথনিৰ পৰা আপোনালোকে বাট চাই আছে কৃষ্ণ পদেৱ দুখ হাহাৰি কালমায়াদিৰো অধিকাৰী কৃষ্ণ বিনে শ্ৰেষ্ঠ দেৱনা জানিবি বিষ্ণুহে সমস্ত জগতৰ হাৰ মই এনেই তোমাৰ ওচৰত নথৈ ঘণ্টো মোৰ প্ৰভু ভগৱন্তই তোমাৰ মনৰ অভীষ্টখিনি পূৰণ কৰিব দেই পিছে এটা কথাই নহয় আইদেউ এই যোৱাকালি পুৱা ভাগতে মদন ওলালেগে ঘৰ এই বৃদ্ধ ব্ৰাহ্মণকনো কিয় মাতি পঠালা মইনো এনে কি কাম সিদ্ধি কৰিব পাৰিম আইদেউ গুৰুভাৱ কোনোমতেহে মোৰ দেহত জীৱটো এতিয়াও সোমাই আছে বাহ সুধি ভাবিছিলোঁ কৃষ্ণক স্বামী ৰূপে পাম ভাবিছিলোঁ ভৱিষ্যতে আমাৰ সোণৰ সংসাৰত হীৰা মাণিকৰ ফুল ফুলিব আইদেউ নেকাটিবাচোন নেকাটিবা কথা এষাৰ আছে মদন কথা এষাৰ আছে বোলে আলোচা কথা নহয় সিদ্ধি সেই বাটত আছে কণা বিধি কিন্তু মোৰ সকলো আশাত কুঠাৰঘাত পাৰিলে মোৰ পাপিষ্ঠ মোৰ ককায়ে ৰুক্মবীৰ শুনিয়াই দিবৰ বাবে কোনোবা সেই মন্দমতী শিশুপালক বৰ ৰূপে মাতি পঠাইছে সেই পাপী শিশুপাল আৰু তাৰ নাম শুনিলে মোৰ দেহৰ পৰা জীৱনটো ওলাই যাব খোজে আপুনি দ্বাৰকালৈ গৈ কৃষ্ণ গোসাঁইক মাতি আনি এই অভাগীক জীৱন দান দিয়ক কথাটো হওঁতে হয় কিন্তু এটা কথা নহয় আইদেউ মোৰ নিচিনা সামান্য ব্ৰাহ্মণ এজনৰ এনে কি সুখতি আছে তেওঁ মই দ্বাৰকালৈ গৈ কৃষ্ণ গোসাঁইক নাই এই ভাই দায়িত্ব মোৰ ওপৰত পৰা মানে সামান্য নিগনিক একেবাৰে গৌৰৰ দৰে উৰাও মাৰিবলৈ কোৱা নিচিনা হ'ব নহয় এই বাৰু এটা কথা বাৰু মই বাৰু দ্বাৰকালৈ যাম দেই কিন্তু গৈনো তাত কি কৰিব লাগিব সেই কথাটোহে বুজি নাপালোঁ এয়া কি আকৌ লোৱাই পূজা পত্ৰখিনি কৃষ্ণ গোসাঁইক কবা চকুৰ পানীৰে লিখি পঠাইছো বুলি আৰু কবা কায়ো বাক্য মনে শুদ্ধ অন্তৰেৰে তেওঁকেই মই স্বামী ৰূপে কৰিছোঁ বৰণ গুৰুবা আপুনি দ্বাৰকালৈ গৈ এই অভাগী জীৱন দান দিয়ক গুৰুবা জীৱন দান দিয়ক গুৰুবা জীৱন দান
একো চিন্তা ভাৱনা নকৰিবা তুমি একো চিন্তা ভাৱনা নকৰিবা তুমি এই প্ৰেম পত্ৰখনিৰ কথাই কৈছা নহয় জানো বাসুদেৱ বাসুদেৱ মোৰ মনত এইটো একো কথাই কথা নহয় অ' আইদেউ আইদেউ তুমি দ্বাৰকাৰ কৃষ্ণৰ কথাই কৈছা নহয় জানো হয় মদন গুৰু বাপু আমাৰ আইদেউৱে দ্বাৰকাৰ কৃষ্ণৰ কথাহে কৈছে হয় গুৰু বাপু আইদেউৱে যদি মোক কয় নহয় সৌফালে সৌফালে কিবা দেখিছনে নাই দেখা গুৰু বাপু ভেলাঙি তই ক'ৰ পৰা দেখিবি অ' আইদেউ সৌ আকাশৰ পূৰ্ণ চন্দ্ৰ তৰাটো একেবাৰে থাপ মাৰি আনি নহয় তোক নহয় মই আইদেউ হাতত দিব পাৰোঁ দেই হয় মদন মোৰ নামটো কি গুৰু বাপু গুৰু বাপৰ আগত কি আছে বেদনিধি এই বেদনিধিৰ কথা আৰু শিল টকা ৰেখা একেই কথা অৱশ্যে এটা কথা দ্বাৰকালৈ অহা যোৱা সময়খিনি তুমি অলপ ধৈৰ্য ধৰিবা দেই মই এতিয়া ওলাল নাই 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 দ্বাৰকালৈ তেনেকৈ যাওঁ বুলি ক'লে যাব নোৱাৰোঁ নহয় তেন্তে কেলে তই জানো নেজানো মদন মোৰ ঘৰত সাংসাৰিক মানুহ নহয় বামুণীয়েও চিন্তা ভাৱনা কৰিব নহয় সেই মানে ঘৰলৈ অহা যোৱা সময়খিনি আৰু দ্বাৰকালৈ অহা যোৱা সময়খিনি তুমি অলপ ধৈৰ্য ধৰিবা দেই মই এতিয়া ওলালোঁ মই কৃষ্ণ গোসাঁইক আনি দিম বুলিছোঁ আনি দিমেই দিম জয় কৃষ্ণ গোসাঁই জয় কৃষ্ণ গোসাঁই এই ভাৰতৰ ভিতৰে গুৰু বাপু কেলে ঘৰলৈ নগ'লে নহয়নে পোনে পোনে দ্বাৰকালৈ খোজ ল'লে হয় কেলে কথাতে কয় নহয় সৰুবোৰ যাত্ৰা যায় সৰ্বসিদ্ধি হয় তাৰ হয় মদন এই আগলৈ আগলৈ দেখাই শুনাই সুন্দৰী হ'লেই নহ'ব অকণমান সংস্কাৰ বোলা কথাটো শিকিলোঁ গুৰু বাপু তই দেখা নাই মই শুভ কাম এভাগি তোলাইছিলোঁ পাছফালৰ পৰা যে টপলাটো টানি ধৰিলি কেলে তই আবিয়ৈ ছোৱালীয়ে কৰা মূল কিডাল বুজি পাব গুৰু বাপু এইফালে প্ৰথমতে আমাৰ মাধৱ গোসাঁই আৰু ৰুক্মিণী আইদেউ তৰাটো পাতি লওঁ তাৰ পাছত কেঁচা কল কাটি বাপেকে তোৰ দিহা লগাম হ'ব হ'ব বাৰু প্ৰথমতে আমাৰ সখীৰ বিয়াখন পাতিলে হ'ল তাৰ পাছত মোৰ কথা ভাবিব এই তাকেইতো প্ৰথমতে আমাৰ ৰুক্মিণী আইদেউ আৰু মাধৱ গোসাঁই যোৰাটো পাতি লওঁ তাৰ পাছত মই তোৰ দিহা লগাম কাৰ লগত গুৰু বাপু এই কৰোঁ বোলো তোৰ দিহা লগাম তাই সুধিছে এইফালে এইফালে তোক যে দিহা লগাম বুলিছোঁ কাৰ লগত জাননে কাৰ লগত গুৰু বাপু এই তোৰ আৰু স্বাস্থ্যটো চাই চেলা চেপেটা এটালৈ তোৰ চালে নহ'ব হৃষ্ট পুষ্ট একেবাৰে নদকা এজন চাব লাগিব নহয় জানো কিন্তু কাৰ লগত এই কাৰ লগত মানে আৰু স্বয়ং এওঁৰ লগত দেখি আদাক দেখি উঠিল গা কেতুৰে বোলে মুখা আপোনাৰ নিচিনা এই সেন বুঢ়া বৃদ্ধ বামনলৈ এই মদন মন্দিৰ নগৈহে পাৰিছে লাগিলে ঘৰতে মই বুঢ়ী হৈ নহয় মদন এই ছাত্ৰ ইফালে চা নহয় মানে এই বামুণীও বুঢ়ী হৈছে নহয় সেই তোক লগ পালে ভালেই পাব দেচোন তুমি আকৌ ভুল নুবুজিবা এইজনীৰ লগত আগতেও এনেকৈ মুখ চুপতি মাৰি থাকে এই লগত মুখ চুপতি মাৰি থাকিলে আমাৰ শুভ কাম ফেলহে পৰম হ'ব নহয় মই এতিয়া ওলাম গুৰু বাপু মাৰিলেও মাৰিবা তাৰিলেও তাৰিবা সকলো আশা ভৰসা তোমাৰ ওপৰত কল্যাণ হওক কৃষ্ণ হেন স্বামী মিলক অ' আইদেউ মই কথা দিলোঁ কৃষ্ণ গোসাঁইক আনি দিম বুলিছোঁ আনি দিমেই দিম মই এতিয়া ওলালোঁ আইদেউ জয় কৃষ্ণ গোসাঁই বাসুদেৱ হয় মদন মদন এইফালে আছোঁ ক'লৈ গ'লি এইফালে এইফালে তই ধেমালি বুজি নাপাৱ হা ধেমালি বুজি নাপাৱ এইটো বয়সত বাৰু মোৰ তাইৰ লগত নাপায় দেই ধেমালি বুজি নাপায় আকৌ যদি এইটো বয়সত বাৰু নাপায় কৃষ্ণ গোসাঁই কৃষ্ণ গোসাঁই ফুৰিছোঁ গীত
গায় গায় কৃষ্ণ এই ভৱ সংসাৰে মাধৱ কৃষ্ণক বিচাৰি পাবলৈ নাই ৰাম ৰাম ভাৰতৰ ভিতৰে মগনীয়া ফুৰিছোঁ মই গীত গাই গাই এই ভৱ সংসাৰে মাধৱ কৃষ্ণক বিচাৰি পাবলৈ নাই ৰাম ৰাম বিচাৰি বিচাৰি খালো হাবাতুৰি আলহী কোনোবা ৰৈ যা বেদৰ ৰৈ যা গজা মাৰি ধৰি একেবাৰে ফুলে পিন্ধাটি পিন্ধিছে নেপায় নহয় বয়স বুলিতো কথা এটা আছে এইটো বয়সত উভাই ডাং মাৰি কৈ দিলোঁ যোৱাকালে যাব পাৰিম বুলি এতিয়া পাইছোঁ বাপেকে মজাটো কিন্তু মিছাটো ক'লে কিন্তু হ'ব দেই ৰুক্মিণী আইটো তুমি কিন্তু মোক একেবাৰে গৌৰ মাৰি সেই গৌৰ মাৰি গংগাতেই পেলালা তুমি কটকি কৰি নপঠোৱাহেঁতেন কোনোবা জনমত এই বৃদ্ধ ব্ৰাহ্মণ মৰ্ত্যৰ বৈকুণ্ঠপুৰী দৰ্শনৰ সৌভাগ্য হ'লহেঁতেন জানো সৌভাগ্যৱান বুলি কেনেকৈ জানিলা বুঢ়া ভকত দ্বাৰকা ইমান সাধাৰণ ঠাই নহয় তুমি গৈ পোৱাৰ লগে লগে তোমাৰ চকু জলক তপক লাগিব অচিনাকি ঠাই লক্ষ লক্ষ ৰাজ কাৰেঙৰ মাজৰ পৰা কৃষ্ণ গোসাঁই ৰাজপ্ৰসাদটো তুমি কেনেকৈ বিচাৰি উলিয়াব পাৰিবা আৰু যদি উলিয়াব পাৰাও দ্বাৰক্ষীবিলাকে জানো তোমাক তাত সোমাবলৈ দিব ৰবা ক'ত দ্বাৰকা কোন যাব ইমান দূৰ খোজকাঢ়ি চিনি নাপাওঁ জানি নাপাওঁ বুঢ়া ভকত তুমি কিন্তু মোক মিছা মাতি সাৰি যাব নোৱাৰিবা বুঢ়া ভকত কওৱা এই পত্ৰখনি তোমাৰ ওলাই গৈছে নহয় ৰবাচোন ৰবা কোন তুমি কোন মই দেখে দেখে ঘূৰি ফুৰা এজন সাধাৰণ সন্যাসী ভকী ভাল হৈছে মই কি কৰিব লাগে সেইটো কোৱা দ্বাৰকালৈ অৱশ্যে মই প্ৰায়ে গৈ থাকোঁ বৰ ভাল কথা কিন্তু দ্বাৰকালৈ ইমান দূৰ দুৰ্গম পথ তুমি কিন্তু অকলে যোৱাটো ইমান সম্ভৱ নহয় মই নে বাকুদেৱ হৰিত শৰণ লৈ আজি তোজন হৰিৰ চৰিত্ৰ শ্ৰৱণ কীৰ্তন এইফালে একমাত্ৰ হৰি নামে মোৰ সহায় নহ'লেনো সাগৰৰ বুকুৰ পৰা মানিক গুচিয়া বুলিয়াবলৈ মোৰ কি শকতি আছে তেওঁ চিনি নাপাওঁ জানি নাপাওঁ বুঢ়া ভকত বাৰু ময়ো তোমাৰ লগতে দ্বাৰকালৈ গৈ যদুপতি শ্ৰীকৃষ্ণক সেৱা আভাস জনাই আহিম তাৰমানে তুমিও মোৰ লগত যাব খুজিছা তাকে নোকোৱাকৈ একেটা কথাকে ঘূৰাই পকাই আছা তেনেহ'লেতো প্ৰভু তুমি নিশ্চয় এই বৃদ্ধ ব্ৰাহ্মণৰ অৱস্থাটো দেখি কিবা এটা কৈ দিছা নহয় জানো তোমাৰ শ্ৰীচৰণত শতকোটি প্ৰণিপাত প্ৰভু শতকোটি প্ৰণিপাত ব'লা পিছে বুঢ়া ভকত দ্বাৰকালৈ ইমান দূৰ দুৰ্গম পথ মই যে তোমাৰ সহায় হ'ম তাৰ বিনিময়ত তুমি মোক কি দিবা বাসুদেৱ এতিয়াহে ওলালে উৰহি গছৰ ৰুটোহে তোমাৰ ইমান খক নে ইমান খক নে নাপায় ইমান খক ভাল নহয় ঠিক আছে প্ৰভু জনাই যদি যি দিয়ে তাৰে আধাটো তোমাক দিম হ'বনে যদি এটা ফুটা কৰিহে দিয়ে তেতিয়া তোমাৰ ফুটা কপালত তাৰে এফাল নাপায় দেই ইমান খক নালাগে বুঢ়া ভকত মই যথা সময়ত ৰুক্মিণী আই পৰাই যথোচিত সন্মান মই নিজে বিচাৰি লওঁ তুমি কাৰ নামটো ল'লা কাৰ ল'বা ৰুক্মিণী আই তুমি ঘৰত জানি
তুমি ঘৰত জান নেকি তুমিহে ৰুক্মিণীয়ে পত্ৰবাহক হ'ব পাৰা নেকি মই আকৌ সৰবজান হ'লে তোমাৰ কি চকৰ লাগিব হে বুঢ়া ভকত মই তোমাক চিনি পাই গ'লো দেই তুমি যেতিয়া মোৰ পেটৰ কথা ক'ব পাৰিলা তুমি এলা পেচা ভকত নহয় জানো কিন্তু ৰবাচোন দেই বুঢ়াৰ হাতত চেঙেলি পৰিলে যেতিয়া মই তোমাক সোধাই নেৰো দেই দিয়া সত্য পৰিচয় দিয়া কোননো তুমি সত্য পৰিচয় দিয়া সত্য পৰিচয় দিয়া ধৰা পৰি গ'লা তুমি দিয়া সত্য পৰিচয় দিয়া বুঢ়া ভকত সেইবাবেতো মই তোমাৰ হাতত ধৰা দিছোহি ভালদৰে লক্ষ্য কৰি চোৱাচোন মই দেৱৰ্ষি নাৰদ তাহানি তুমি আৰু মই কুণ্ডিল লৈ পাৰতে হৰিনাম জপ কৰি কৰি হৰি ভকত হৈছিলো যে মনত পৰিছে ৰে হৰি ভকত মনত পৰিছে ৰে কুণ্ডিল লৈ পাৰত হৰিনাম জপ কৰি একেলগে হৰিনাম জপ কৰিছিলো তুমি মোৰ হৰি ভকত নাৰদ কুণ্ডিল কৃপাৰ সাগৰ হৰি ভকত দৈৱকী নন্দন কৰিও মনৰ কাম ভকতৰ সংগ সদা লুচুক মুখে তোৱা গুণ নাম উঠা হৰি ভকত উঠা হেৰা হৰি ভকত বয়সৰ লগে লগে মগজুৰ বিকৃতি ঘটে সেয়েহেতু মই তোমাক চিনি পোৱাত পলম কৰিলো এতিয়া আৰু আমি পলম নকৰোঁ আমি দুয়ো লগ লাগি প্ৰভুৰ ওচৰলৈ যাত্ৰা কৰিব লাগিব ৰবা হৰি ভকত ৰবা লোৱা এডাল ভালদৰে ধৰি লোৱা ব'লা হৰি অত বৰ্ষৰ মূৰত তোমাৰ মোৰ সাক্ষাৎ হ'ল নাৰায়ণ তুমি মোক চালনা কৰিলা কিয় হৰি ভকত মই তোমাক চালনা কৰিম সেই যে কুণ্ডিল লৈ পাৰত বট বৃক্ষৰ তলত তুমি এটা হৰিনাম গাইছিলা সেইদিনা ভীষণ শিলাবৃষ্টি নাৰায়ণ আৰু দিবাকৰ অস্তাচলে কৰিছিল নাৰায়ণ আৰু তেতিয়া তোমাৰ কৰতেৰে মোক সাৱটি ধৰি নাৰায়ণ যি ফাঁকি হৰিনাম গাইছিলা আজি তুমি গাব লাগিব হৰি ভকত মনত পৰিছে বাৰু হৰি ভকত মই এতিয়া গাই যাম তুমি কিন্তু মোৰ লগে লগে গাব লাগিব এ হৰিনাম বিচাৰি খালো হাবাথুৰি জগন্নাথ এ ৰাম নাম বিচাৰি খালো হাবাথুৰি বাকুৰে এ হৰিনাম ক'তেনো আছে জগন্নাথ মই গাই যাম তুমি কিন্তু মোৰ লগে লগে গাই যাব এ হৰিনাম বিচাৰি খালো হাবাথুৰি জগন্নাথ বাকুৰে হৰিনাম বিচাৰি খালো হাবাথুৰি বাকুদেৱ জগন্নাথ হৰিনাম ক'তেনো আছে বৈকুণ্ঠ
এইফালে নহয় ক'ত ভাল এইফালে ব'লা ৰ'বাচোন ক'ত পালোঁ তুমি ভুল পথেৰে পৰিচালিত হৈছা হৰিভকত এইফালে নহয় নেকি নহয় হৰিভকত আহা এই আগে আগে যাম এই তোমাৰ ছদ্মবেশী বস্ত্ৰ ভাগি লৈ লোৱা হ'ব হ'ব ধৰা ধৰা এ হৰি নাম বিচাৰি খালো হাবাথুৰি জগন্নাথ জগন্নাথ বাসুদেৱ বাসুদেৱ হৰি নাম বিচাৰি খালো হাবাথুৰি বাসুদেৱ বাসুদেৱ জগন্নাথ জগন্নাথ ঐ ৰাম হৰি নাম হিয়াতে আছে হৰি নাম হিয়াতে আছে জগন্নাথ এ হৰি নাম হিয়াতে আছে এ হৰি নাম হিয়াতে আছে জগন্নাথ